চিন্তা করিব নালাগে, সকলোবোৰ ঠিক হৈ যাব। এইটো কাৰণেহে সকলো গণ্ডগোল। জীৱনে কি এইটো দিয়ে নেকি? দিয়ে মানে সংসাৰৰ বেয়াটো তেওঁলোকৰ আটাইকেইটা। নিজৰ মানুহটোৰ কথা কবলৈ বেয়াই লাগে, দিয়কচোন, খাব ইয়াত দিব বেলেগত। মানে বুজি নাপালো, মানে বাইদেউ আৰু মই বেলেগে খাওঁ নহয়। আচ্ছা, জীৱনে বাৰু ক'ত খায়? দিনত মোৰ তাত আৰু ৰাতি তাই তাত। ৰাতি গেলা সোপা খাই আহিব, আমি চব শুনি আছো নহয়, এই বাহানো খুব পতিয়া ঘৰ লৈছে। সি তাত গৈ কি কৰে? মাজে মাজে ৰাতি তাতে থাকে। মই শুনিছিলো বোলে সেই ডাঙৰ মোবাইল নিদিয়াৰ কাৰণেহে। সবৰে মোবাইল আছে। আপুনিয়ে কওকচোন বাৰু, এতিয়া এই বয়সত বাৰু এইবিলাক লাজ লগা কাম কৰিব লাগে নেকি? নিজৰ মানুহটোৰ কথা আপোনাৰ আগত কবলৈ লাজেই লাগে, দিয়কচোন। কৃষ্ণ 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 কৃষ্ণ, হেৰৌ ক, নকলেনো বিচাৰটো কেনেকে হ'ব? এ কি কম, ভিতৰত শুবলৈ দিলেই গণ্ডগোল। গণ্ডগোল? হেৰৌ কি গণ্ডগোল? আমাৰ টোপনি অহাৰ পিছত তেতিয়াই কামটো কৰে। কৃষ্ণ কৃষ্ণ কৃষ্ণ, জানো পাই বাইদেৱে ঠিকেই কৈছে। কথাবোৰ চিধা চিধিকে নকওঁ কিয়, কও অকাই পকাই কথাবোৰ কৈ আছো। ৰাতি টোপনি যোৱাৰ পাছত কি সেইটো কথা কম? চিধা চিধি ক'বলৈ আৰু কি ডাল আছে, নহয়নে? অ, আপুনি আকৌ বেলেগক নকব। এইখন নকওঁ, ঘৰৰ ঘটি বাতি নিও শেষ কৰিলে, পিন্ধা মেখেলাইও শান্তি পোৱা নাই। কৃষ্ণ কৃষ্ণ, কথা গৈ বৰ কৌবাত লাগে অ। চাওকচোন খুৰাইদেউ, মই গোটৰ পইচাৰে টিভি এটা ললো, লৈ সেইটো ভাল কৰি মেকানিকৰ তালৈ নিম বুলি কৈ সেইটো বাহিৰে বাহিৰে বেছিয়ে পেলাই। এতিয়াহে উৰহি গছৰ উৰটো ওলাইছে। কাজিয়াবোৰ খামৰ, ঘৰত দুজনী, পিছে সি বাহিৰত বা কেইজনী লৈ লবা লিলিমাই কৰি আছে। যদি আকৌ এজনী আনি ঘৰ সোমোৱাহি তেতিয়া সোমোৱাচোন বাহনী ক'ব। ৰচোন ৰটো দেখোন, অনাই অনাই ক'ত ঘূৰি ফুৰ বাৰু কচোন? এই নাই, এই ওচৰতে আছিলো। কচোন বাৰু। আচ্ছা, এই শুনচোন, হেৰৌ, এই তহঁতৰ এই মতা মাইকী কাজিয়াবোৰ খামৰ আৰু, এই ঘৰৰ কাজিয়াবোৰ এই বাহিৰলৈ দিবলৈ নাপায় নহয়। অ' বৰদা, আপুনিতো জানেই দেখোন, এই মোৰ নিচিনা এটা হোলা ভয় মোলা মানুহক এনেকুৱা কৰিব লাগেনে বাৰু কওকচোন? হোলা ভাই মোলা, ঘৰত দুজনীকে মাইকী থাকোঁতে লোকৰ মাইকী গৈ উঠলা খাবলৈ যায়। কৃষ্ণ, এই তহঁতৰ নিদিয় কাৰণে কি নিদিয়ে? মানে বৰদা ভিতৰত শুবলৈ। আগতে ভিতৰত শুতে কি কৰিছিল? কেতিয়াবা প্ৰস্ৰাৱ কৰিবলৈ গৈয়ে ৰাতি নোহোৱা হয়। থেতকেৰা, কি একেবাৰে নীলাজৰ দৰে কথাবিলাক কৈ আছো, এতিয়া লাজ লাগিল। এই তই হুলস্থুলখন নকচোন, এই জীৱন তই ক। চাব দে বৰদা, এই যিটো মানুহে পৰৰ তিৰোতাৰ মুখ নাচাওঁ সেই মানুহটোক বাৰু ইহঁতে দেখিছেনে বাৰু? চোৰ সজায়। যদি চোৰেই নহয় টিভিটো কলে গ'ল? মই বোলো এই পুৰণা টিভিটো বনাই থকাতকৈ এই নতুন টিভি এটা আনিম, সেই বুলি টিভিটো বেচি দিলোঁ। ইয়াতে আৰু একেবাৰে মুঠতে ইয়াৰ চৰিত্ৰ বেয়া। মই তহঁতৰ কথাবোৰ শুনিলোঁ,
তহঁতৰ কথা, এই বালিত মোটা একেই কথা। এই কাজিয়া খামৰ মোবাইলটো কথা কওক, আপুনি মোবাইলটো কথা কওক আপো। অঁ এই পিছে জীৱন, আৰু এটা কথা, তই ইহঁত দুজনীক মোবাইল এটা দি দিবি আকৌ। জীৱনে ভয় খাইছে বুজিছ, এই আজিকালি এই মোবাইল চলাই এই বোৱাৰী মোক পাই যোৱা নাই জানো। লাজো লগা নাই, আমি তেনেকুৱা হোৱা হলে আমি এটা লগত নেথাকোৱে দুজন। আচ্ছা বাকীবোৰ তহঁতে মিলাই ল'বি আৰু দেই। অঁ আৰু এটা কথা, এই তহঁতৰ এই চৰু এটা হ'লে ভাল আছিলে। আচ্ছা এই এতিয়া তহঁতে সকলোবোৰ হ'ল যেতিয়া, মোৰ ভৰিতে ধৰি কিবা এটা ল, মই অকণ তেহেলকে আহি দিওঁ, সুবিধা হ'ব। কৃষ্ণ কৃষ্ণ কৃষ্ণ, এই আজি এই গৃহত এই মতা মাইকীৰ গৃহ বিবাদৰ এই অনুষ্ঠানত মই উপস্থিত থাকি এই এওঁলোকৰ কাজিয়াৰ এই মীমাংসা কৰা হ'ল আৰু দেই। কৃষ্ণ ইয়াত অনেকখিনি অপৰাধ হ'ব পাৰে, এই সকলোবোৰ অপৰাধ নৈসৰণ কৰি এই জীৱনৰ লগতে তিৰোতাসকলৰ লগতে সতী সন্তানৰ সকলোবোৰ মংগল কামনা কৰিলো দেই। এতিয়া জীৱনে এই দুইগৰাকী তিৰোতাৰ মাজত এটা মোবাইল ফোন দি এই তেওঁলোকৰ গৃহ বিবাদৰ অন্ত পেলালেই হ'ল আৰু দেই কৃষ্ণ। এই এতিয়া এই দুয়োগৰাকীয়ে এই জীৱনৰ গৃহ প্ৰৱেশৰ এই সুবিধাকণ দি এই গৃহ বিবাদৰ অন্ত পেলালেই হ'ল আৰু দেই কৃষ্ণ। এতিয়া সেই আগলৈও এই তোমাৰ প্ৰেৰণত এই সেৱা কৰা সুবিধাকণ প্ৰদান কৰিলেই হ'ল আৰু কৃষ্ণ। আহৰি আৰাম, এই হ'ব আৰু দেই, এই তোমালোক উঠা উঠা উঠা। ৰাতি কিন্তু গেলা সোপা খাই আহি মোৰ ভিতৰত নহব। হ'ব তহঁতে এইবোৰ মিলাই ল'বি আৰু বুজিছ, এতিয়া মই গৈ থাকো দে। গাঁও বুঢ়া হ'লো বুলিয়েই এই মতা মাইকীয়ে ভিতৰুৱা কথাবোৰৰ বিচাৰ কৰা দিন আহিল এইখন মানে।